এতিয়া দুপৰীয়া নটা বাজিছে সেই গতিকে লৈ ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ ৰাস্তাৰ পৰা এতিয়া মই ৰাস্তাত আছোঁ ৰাস্তাত মানে কি কাৰণে আছে জানেনে কটাৰী এখন লৈ আহিছোঁ আজি মানে কচু ফুল কাটিম এইয়া দেখিছেনে কচু ফুলবিলাক ইয়াত মানে কচু ফুল আছে এই কচু ফুলৰ হাতে আজি মুৰ্গী মাংস ৰান্ধিম আজি আপোনালোকে চাব আৰু মুৰ্গী মাংস মই কেনেকৈ ৰান্ধোঁ আৰু তাতে প্ৰধান আপোনালোকলৈ আগবঢ়াম ইয়াত কিন্তু বহুত ধুনীয়া ধুনীয়াকৈ এই হেৰি আছে কচু ফুল আছে চাওকচোন কিন্তু বহুত ওখ ওখ হৈ ফুলিছে এইয়া দেখিলেনে এইবিলাক কচু ফুল ক'লা কচু ফুল কিন্তু নখজোৱাই সেই গতিকে লৈ খাম বুলি ভাবিছোঁ আজি আৰু আপোনালোককো দেখুৱাওঁ কেনেকুৱানো লাগে এইফালে চাওক সেই আৰু মানুহবিলাকে কিন্তু বহুত ধুনীয়াকৈ চাই আছে দেই মোক হয়তো ভাবিছে চাগে বাইদেৱে যিনো কি বনাবলৈ লৈছে তাকে বহুত ধুনীয়াকৈ চাই আছে বাৰু আমাৰ কাষৰে হয় সেইখিনি নহওক এতিয়া কচু ফুল কাটো আহক কিন্তু লেতেৰা জেগাত কাটিবলৈ বেয়া লাগে মোৰ এই ইয়াতে কাটি চাওক এইখিনি বাৰু ভাল খাই বহুত বেছি কচু আছে বাৰু ইয়াত এইখিনি কচুৰ ফুল মানে বনৰীয়া কচুৰ ফুল সকলোৱে খোৱা দেখোঁ কিন্তু আজি মই নিজে সিজাই খাম বুলি এনেকৈয়ে কাটিবলৈ ল'লোঁ তাতে মনত পৰিছে কুকুৰলৈ আজিকালি ভাদমহীয়া ছিজন কুকুৰে চাগে ঠেং দাঙি দাঙি মুতি দিয়ে নহয় কচু খতা মেলা হৈ গ'ল মানে কচু ফুল আৰু এয়া কাপ কচু ফুল সেই হৰি বতৰটো যে এনেকুৱা ধৰণৰকৈ আহিছে নহয় গাজি ঘুমুৰি আহিছে কি ক'ম আৰু বৰষুণৰ মানে নেৰাই নেপেৰাই মানে দিবলৈহে ধৰিছে আৰু কাকো নাচায় আৰু এইবাৰ দেই এয়া চাওকচোন নাহিলেই নহয় যি পুৰি ঘৰৰ ভিতৰত নাইছোঁ এইফালে চাওক তেনেকুৱা ডাঙৰকৈ দিছে নহয় মানে বতাহে ধুমুহাই আহিছে এয়া চাওক ইমান জোৰকৈ বৰষুণ দিছে কি ক'ম আৰু অকল পানী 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 বৰষুণ বৰষুণ অকল শান্তিয়ে নাই আৰু বৰুণ দেৱতাক মানে প্ৰাৰ্থনা জনাইছোঁ যাতে বৰষুণখিনি এৰি দিয়ে আৰু আৰু ৰ'দ দিয়ে সেইফালে মই কুকুৰাটো বান্ধি থৈছোঁ কিন্তু এই কুকুৰাটো মাৰিবলৈ মানুহ বিচাৰিয়ে পোৱা নাই কিন্তু অলপ সময় লাগিব এজন মানুহ হাঁহিম বুলি কৈছে মাৰিবলৈ কিন্তু আমাৰ ঘৰত কুকুৰা মৰা মেলা মানুহ নাই গতিকেলৈ কুকুৰাটো ধৰি মেলি লৈ যাওঁ এইফালে কঁঠাল পকি আছে ভেদভেটীয়া দিলে এইপৰা কিন্তু বহুত মৰমৰ ফুল দেই পোখা মেলিছে দুটা পোখা হৈ গ'ল ফুলজোপা আৰু কুকুৰাটো ধৰি বেলেগ এজন মানুহৰ ওচৰলৈ লৈ যাব পাৰে সেই গতিকে লৈ লৈ যাওঁ ধৰোঁ এইয়া চাওক সঁচাকৈ জীৱ জন্তুবিলাক যে এনেকৈ হত্যা কৰিবলৈ পালে অকণমান মোৰ বহুত বেছি বেয়া লাগে আৰু চাহ খাদ্য বা এতিয়া পাচলি বুলিয়ে খাবলগীয়া হৈছে আৰু তাতে সেইকাৰণে মই নেমাৰোঁ আৰু বেলেগ মানুহ এজনে মাৰি দিলে আনি মানে লগালগ মই এনেকৈ চফা কৰিব লাগিব তেওঁ চফা কৰিবলৈ বোলে আহিব নোৱাৰে গতিকেলৈ মই চাফা আগতেও কৰোঁ যেতিয়া নহয় এতিয়াও সেই এনেধৰণে চাফা কৰিবলৈ বহি লৈছোঁ আৰু এনেকৈ যদি কুকুৰা চাফা কৰিব লগা হয় তেতিয়াহ'লে কিন্তু আপোনালোকে মোক নিমন্ত্ৰণ কৰিব কুকুৰা ধুনীয়াকৈ চাফা কৰি কুটি বাচি থৈ আহিম লাগে ৰান্ধি খুৱাই থৈ আহিম কিন্তু মই খাই থৈ আহিম আকৌ দেই আপোনালোকে নিদিলে নহ'ব আকৌ মই একেবাৰে ডকা সপা দি খাই থৈ আহিম আপোনালোকে চাগে বহুতকৈ হাঁহিছে নহয় জানো যি কি নহওক কুকুৰাটো চাফা কৰি লওঁ এনেকৈ কচু ফুলখিনি আনি পাকঘৰতে সোমোৱাই এনেকৈ চচ এটাত কাটি লৈছোঁ কাটিবলৈ এইটো কাৰণেই পানীত কাটিছোঁ যাতে আঠাখিনি ওলাই যায় নহ'লে অকণমান বনৰীয়া কচু যে খজুৱাব গতিকেলৈ নিমখ এচামুচ আৰু কাজিনে মোৰ এফাল লৈছোঁ দেই এই এফাল এনেকৈয়ে চেপি ল'ব লাগে চেপি মানে যদি টেঙা হেৰিখিনি দি দিয়া হয় ন কচু ফুলখিনি বহুত ধুনীয়াকৈ মানে আঠাটো নাইকিয়া হৈ যায় এয়া চাওক মছলাৰ লগত মই কি বস্তু লৈছোঁ চাওক জালুক এই বস্তুটো দিলে কিন্তু একেবাৰে নোখজুৱাই এইখিনি মাংসখিনি কাটি মেলি ৰেডি কৰি ল'লোঁ অলপ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ আৰু যেতিয়া নহয় অকণমান সৰহকৈও লাগিব আৰু বেলেগ মানুহ এজনো আহিব খাবলৈ আৰু এইফালে কচুখিনি অকণমান মই বইল কৰি ল'লোঁ বইল কৰাৰ পিছত অলপ পানীটো পেলাই দিলোঁ পেলোৱাৰ পিছত কিন্তু মই সকলোখিনি বস্তু এনেকৈ যুগুত কৰি হালধি মছলা নিমখ যিখিনি আৰু প্ৰয়োজনীয় বস্তু এনেধৰণে মই একেলগতে সানি ল'ম কাৰণ যিখিনি বস্তু দিয়া হয় নহয় মছলা চছলাবিলাক যে দিলে মানে এনেকৈ যদি সানি লোৱা হয় নহয় বহুত টেষ্টি লাগে চব্জিখিনি খাই মানে মাংস দিয়া চব্জি সকলোৱে বাৰু এনেধৰণে নিদিয়ে মই বেলেগকৈ সিজাম আজি অকণমান পদ্ধতিটো মোৰ বেলেগ এতিয়া কেৰাহীখন গৰম কৰি অকণমান তেল দি তাতে অকণমান গৰম মছলা দি লৈছোঁ তাৰপিছত লৈছোঁ এনেকৈ মাংসখিনি সানি সানি মানে এইটো কাৰণে লৈছোঁ গোটেইখিনি এনেকৈ যদি অলপ দেৰি মঠিব পৰা যায় নহয় বহুত টেষ্টি লাগে খাই আৰু সকলোৱে চাগে এনেকৈ বনায় কিন্তু বহুত সংখ্যক লোকে নবনায় সেই গতিকে আজি আপোনালোকক সৰু এটা টিপছ দিছোঁ এনেকৈ কচু ফুল বা কচুলতি এনেধৰণে যদি মাংসৰ লগত বনাই খাব পাৰি নহয় তেতিয়াহ'লে কিন্তু প্ৰেছাৰৰ কাৰণে বহুতখিনি নিৰ্মূল হয় নিজৰ সেই গতিকে আপোনালোকক অকণমানি টিপছ এটা আজি দেখুৱালোঁ তাকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব ভিডিঅ' কৰি আছোঁ ভিডিঅ' বনাই আছোঁ এইফালে আকৌ ধুনুৰ ফোন আহিলে ফোন তাক কৈছোঁ মই বোলেও সেই ভিডিঅ' অকণমান বনাই আছোঁ তুমি অকণমান পিছত ফোন কৰিবা তাকে কৈছে কথা বতৰাবিলাক বাৰু ক'ত কি হৈছে কি নাই যে কি নহওক সি বাৰু ভালে কুশলে আছে আৰু এইফালে মোৰ মাংস সিজা হৈ গৈছে আৰু অকণমান মই জালুকৰ গুৰি দিবলৈ লৈছোঁ এয়া চাওঁ জালুকৰ গুড়ি এইটো কাৰণেই দি লৈছোঁ কাৰণ মানে জালুক দিলে বহুতখিনি সোৱাদো লাগে খায় আৰু গোন্ধ টেষ্টিটো কচুৰ লগত বহুত ভাল লাগে খায় সেই গতিকে অকণমান দি ল'লোঁ বৰ বেছি দিয়া নাই বৰ বেছি নাই দিয়া মানে বহুতখিনি গৰম পৰিছে সেইকেইটাক দিয়া নাই সেয়া হৈ গৈছে মোৰ এতিয়া চব যি সিজা আপোনালোকক এনেকৈ অকণমান বাঢ়িহে দেখুৱালোঁ আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ বিশেষ কেইটামান মোৰ কাম আছে আজিলৈ আহোঁ ভিডিঅ'টো ভাল পালে লাইক কৰিব ধন্যবাদ